আজিৰ এই ভিডিঅ'টো অলপমান ডিফাৰেণ্ট হ'ব গৈ আছে আপোনালোকৰ বহুতে বিভিন্ন কোৱেশ্যনছ সুধিছে আমাৰ এই ভেৰিফাইড পিএনএলৰ ভিডিঅ'টোত সেই মই ভাবিলোঁ যে এটা Q&A সেশন কৰা যাওক ইয়াৰ দ্বাৰা মই আপোনাৰ কোৱেশ্যনৰ এনসাৰো দিব পাৰিলোঁ আৰু বাকি সকল লোকেও কিছু কথা জানিব পাৰিলে সো লেটস ডাইভ ইনটু দ্য কোৱেশ্যনছ প্ৰথমটো কোৱেশ্যন হেমকান্ত গগৈয়ে সুধিছে তেওঁ লিখিছে আছামিজ লেংগুৱেজত ট্ৰেডিঙৰ ইম্পৰ্টেণ্ট বুক ক'ত পোৱা যাব ক'বাচোন হেমকান্ত গগৈ এটা ভাল খবৰ আছে আৰু এটা বেয়াটো হ'ল যে বৰ্তমান অসমীয়া ভাষাত তেনেকুৱা ভাল ট্ৰেডিঙৰ কিতাপ নাই কিন্তু আপুনি যদি হিন্দী ভাষাত পঢ়িব বিচাৰে তেনেহ'লে ট্ৰেডিং ইন দ্য জোনখন আপুনি হিন্দী ভাষাত পঢ়িব পাৰে আৰু ভাল খবৰটো হ'ল যে অতি সোনকালে মই এখন ট্ৰেডিঙৰ ওপৰত অসমীয়া ভাষাত কিতাপ লিখিম যোনখন মই ভাবিছোঁ একদম বিনামূলীয়াভাৱে আমাৰ ছাবস্ক্ৰাইবাৰসকলক দিয়া হ'ব হেমকান্ত গগৈয়ে ইয়াৰ লগতে লিখিছে সিংগল ট্ৰেডত লাইভ ভিডিঅ'ৰ এটা সিৰিজ বনোৱা না ময়ো মাৰ্কেটত নতুন পাৰ্ট টাইম হিচাপে মাৰ্কেটত আহিছিলোঁ কিন্তু ভালদৰে নিশিকাকৈ আজি মে 2023 পৰা আজিলৈকে ভালেখিনি লছেছ হৈছে এতিয়াহে বুজিছোঁ ইমান ইজি নহয় হ'লেও ট্ৰাই কৰি আছোঁ এতিয়া 3 মান্থ হৈছে ব্ৰেক লৈছোঁ আৰু প্ৰিপেয়াৰ কৰি আছোঁ ট্ৰেডিং সাইকোলজি এণ্ড ডিসিপ্লিন কেনেদৰে ডেভেলপ কৰিব পাৰি এই বিষয়ে ভিডিঅ' বনাবচোন প্লিজ হেমকান্ত গগৈ ফাৰ্ষ্ট অফ অল থেংক ইউ ফৰ বিং অনেষ্ট আপুনি নিজে ট্ৰেডিঙত কৰা ভুলখিনি আপুনি একচেপ্ট কৰিব পাৰিছে আৰু ইয়াৰ দ্বাৰা এইটোৱে ক'ব পাৰি যে ইউ আৰ নট অনলি গ্ৰ'য়িং এজ এ ট্ৰেডাৰ বাট অলছ' এজ এ হিউমেন বিং আৰু জানিব পাৰি ভাল লাগিল যে আপুনি কুইট কৰা নাই কিন্তু মই এইটোৱে ক'ম যে আপুনি যদি কণ্টিনিউ কৰিব বিচাৰে লাৰ্ণিং তেন্তে আপুনি একদম স্মল এমাউণ্ট লৈ যদি আপুনি কমফৰ্টেবল হয় 10,000 টকাৰ কেপিটেল লৈ আপুনি প্ৰেক্টিছ কৰি যাওক আৰু বৰ্তমান লাভৰ আশা নকৰিবই আৰু শেষত আপুনি যোনটো ট্ৰেডিঙত কেনেকৈ ডিসিপ্লিন আনিব পাৰি কুৱেশ্যনটো কৰিলে তাৰ ওপৰত ডেডিকেটেড ভিডিঅ' বনোৱা হ'ব কিন্তু আজি মই চমুকৈ 3টা পইণ্ট ইম্পৰ্টেণ্ট কৈ দিছোঁ আপুনি সেইকেইটা মনত ৰাখিব প্ৰথমটো হ'ল স্মল লছেছ বুক কৰিব শিকক যদি ট্ৰেড এটা আপোনাৰ এগেইনষ্টত গৈ আছে তেনেহ'লে সেইটো আকৌ প্ৰফিটত আহিব তেনেকৈ আশা কৰি ৰখি নাথাকিব স্মল লছেছ বুক কৰক সেকেন্ড নম্বৰ পইণ্টটো হ'ল আপুনি এটা চিষ্টেমে কনসিস্টেন্টলি ফলো কৰি যাওক কোনো সেটআপে ডেইলি প্ৰফিটছ দিব নোৱাৰে বাট ইফ ইউ ফলো ইয়োৰ সিস্টেম উইথ ডিসিপ্লিন দেন over time you will see results থাৰ্ড পইণ্টটো হ'ল ইমোশনছৰ ওপৰত বেছ কৰি ট্ৰেড নল'ব নো ইমোশনেল ড্ৰামা যদি আপোনাৰ সেটআপৰ মতে ট্ৰেড বনা নাই তেন্তে ট্ৰেড নল'ব সিম্পল তাৰপিছত কৌশিকে সুধিছে আপোনাৰ ঘৰ ক'ত দাদা ৱেল কৌশিক I live in the most volatile place on earth, stock market. Third question to Vivek Gogoi Hudise, what's your expected risk to reward in each trade? Vivek, moi 1:3 risk to reward follow koru aru apunako heituwe recommend korim kintu prothom avasthat 1:3 ratio to follow kora aloman tan hoi jay karon profits pur dekhile book kori lobo mon jay kintu lahe lahe experience logot ebur thik hoi jay aru hebabe ট্ৰেডিং সাইকোলজিটো বহুত ইম্পৰ্টেণ্ট হয় নেক্সট কুৱেশ্যন এটা ফেক প্ৰফাইলে লিখিছে কি লিখিছে মই আপোনাক পঢ়ি পেলাই শুনাই দিছোঁ ফেক প্ৰফাইলটোৱে লিখিছে সেবিৰ মতে 95% মানুহে অপশ্যন বাইঙত লছ কৰি আছে তেখেত অপশ্যন বাইঙত 5%ৰ ভিতৰত আছে চাগে আকৌ মানে মোৰ কথা এনেকৈ লিখিছে আমাৰ ইণ্ডিয়াৰ ৰাকেশ ঝুনঝুনৱালা এইবোৰ 5%ৰ ভিতৰত আছে তেখেতো হ'ব পাৰে আকৌ মই এটাই কথা ক'ম যে আপুনি সেবিৰ ৰিপৰ্টটো অলপমান ভালদৰে পঢ়ি লওক সেবিয়ে কেতিয়াও কোৱা নাই যে অপশ্যন বাই কৰি পেলাই ৰিটেল ট্ৰেডাৰ্ছে লোকচান কৰিছে সেবিয়ে এইটো কৈছে যে যিসকল ৰিটেল ট্ৰেডাৰ্ছে এফএনঅ সেগমেণ্টত ট্ৰেড কৰিছে এফএনঅ মানে তাত ফিউচাৰ্ছ এণ্ড অপশ্যনছ দুইটাই সোমাই আছে অপশ্যন চেলিং এণ্ড বাইং প্লাছ ফিউচাৰ্ছ এইকেইটা মিলি এফএনঅ সেগমেণ্টটো হয় আৰু সেই এফএনঅ সেগমেণ্টত 93% ট্ৰেডাৰ্ছে লছত আছে আৰু আপুনি মোৰ বেলেগ এটা ভিডিঅ'ত গৈ পেলাই অপশ্যন চেলিঙৰ ষ্ট্ৰেটেজি বিচাৰি আছে এতিয়া আপুনিয়ে কওকচোন আপুনি অপশ্যন চেলিঙৰ ষ্ট্ৰেটেজি লৈ কৰিব কি এণ্ড এবাউট দি ৰাকেশ ঝুনঝুনৱালা কমেণ্ট যোনটো আপুনি কৰিছে আপুনি যদি ট্ৰল কৰি পেলাই আপোনাৰ নিজৰ লাইফত অকণমান ভাল ফিল কৰে তেন্তে তাত মোৰ ক'ব লগা একো নাই আৰু আমি জানো যে সকলোৱে ফেইলিয়াৰক বেলেগ ধৰণে হেণ্ডেল কৰে কিছুমানে ফেইলিয়াৰৰ পৰা শিকিব চেষ্টা কৰে আৰু এওঁলোকৰ নিচিনা কিছুমানে বেলেগক ট্ৰল কৰি ভাল পায় গতিকে
এইবোৰ নিজৰ নিজৰ ষ্টাইল আৰু এইবোৰতো চলিয়ে থাকিব। এইখিনিতে আৰু এটা কথা কৈ থওঁ, এতিয়া যোনটো লেটেষ্ট ৰিপৰ্ট ওলাইছে সেবিৰ, সেইটোত উল্লেখ কৰিছে যে FNO ছেগমেণ্টত ট্ৰেড কৰা 91% ৰিটেইল ট্ৰেডাৰ্ছে লছ কৰিছে। সুষমা মেহতীয়ে সুধিছে, কেনেকৈ গম পাম কোন সঁচা ট্ৰেডাৰ আৰু কোন মিছা? আপুনি ভেৰিফাইড PNLখন বিচাৰক। যদি কোনোবা ট্ৰেডাৰে লেপটপৰ স্ক্ৰীণত ডাঙৰ ডাঙৰ প্ৰফিটছ দেখাই আছে, তেনেহ'লে তেওঁক নিজৰ ভেৰিফাইড PNLখন দেখাব কওক মিনিমাম 3 মান্থছৰ। যদি দেখাব পাৰে তেন্তে ভাল কথা, আৰু যদি নোৱাৰে তেন্তে গম পাইছেই চাগে। আমাৰ এই চেনেলটো অহাৰ পৰা বহুতো ফেক ট্ৰেডাৰ্ছৰ বহুত প্ৰব্লেম হৈ গৈছে এতিয়া, কাৰণ অসমৰ ৰাইজ এতিয়া সজাগত হৈছে। এতিয়া তেওঁলোকে কেৱল স্ক্ৰীণত প্ৰফিট দেখালেই নহ'ব, ভেৰিফাইড PNLও দিব লাগিব আৰু ট্ৰান্সপাৰেঞ্চি মেইনটেইন কৰিব লাগিব। এজন ফেক ট্ৰেডাৰ আৰু ৰিয়েল ট্ৰেডাৰৰ মাজত আৰু এটা ডিফাৰেঞ্চ আছে, সেইটো হ'ল এজন ফেক ট্ৰেডাৰ গোটেই বছৰটোত তেওঁ কেৱল কোৰ্চেছ বিক্ৰী কৰাতেই ব্যস্ত থাকে। সময় উলিয়াই 1-2 মাহৰ যদি কেইটামান ক্লাছ কৰিছে সেইটো বেলেগ কথা, কিন্তু যদি গোটেই বছৰটোত এটাৰ পিছত এটা কোৰ্চেই বিক্ৰী কৰি আছে, তেন্তে হাই চান্স আছে যে তেওঁ এজন ফেক ট্ৰেডাৰ। নেক্সট ৰমান আলীয়ে লিখিছে, মই অৱশ্যে অপশ্যনত আজিলৈকে হাত দিয়া নাই, ইকুইটিত ইণ্ট্ৰাডে কৰোঁ, আপোনালৈ শুভেচ্ছা থাকিল। থেংক ইউ, আপোনালৈ শুভেচ্ছা থাকিল। আৰু ভাল কথাটো এইটোৱে যে আমিও এই চেনেলটোত এটা স্মল কেপিটেল লৈ ইকুইটি ইণ্ট্ৰাডেৰ এটা ছিৰিজ আনি আছোঁ। এই ছিৰিজটোৰ বিষয়ে মই এটা পষ্ট দিছিলোঁ, আপোনালোকে দেখিছে চাগৈ। সেইটোত আপোনালোকে ডিচাইড কৰিছে যে কিমান কেপিটেল লৈ আমি এই ছিৰিজটো আৰম্ভ কৰিম। আমাৰ এই চেনেলটোত মই কেতিয়াও ডাঙৰ কোৱান্টিটিত ট্ৰেড লৈ পেলাই নেদেখুৱাওঁ, কাৰণ ডাঙৰ প্ৰফিটৰ লোভ দেখুৱাই কোৰ্চ বিক্ৰী কৰাটো আমাৰ গ'ল নহয়। আমাৰ গ'ল হ'ল কেৱল এডুকেট কৰাৰ, আৰু এডুকেশ্যনৰ বাবে ডাঙৰ কোৱান্টিটিত ট্ৰেড লোৱাৰ কোনো দৰকাৰেই নাই। আমাৰ এই পষ্টটোত 3টা অপশ্যনৰ ভিতৰত মেজৰিটিয়ে ভোট দিছে 20,000 টকাৰ কেপিটেলত, গতিকে সেইটোৱেই কৰা হ'ব। আৰু সোনকালে আপোনালোকে ইয়াৰ ভিডিঅ'ছবোৰো পাব ভেৰিফাইড PNLৰ। এটা মাহৰ পিছত এটা মাহ এনেকৈ কণ্টিনিউ হৈ গৈ থাকিব। আজিলৈ ইমানেই, আকৌ এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈ ষ্টে হেল্ডি, ট্ৰেড স্মাৰ্ট এণ্ড কিপ লাৰ্ণিং।